মাজুলী হকী আকো ইংল্যান্ডৰ আয়তি উলিৰ মাজত মা হালধিৰে নুৱা হৈছে টমছ ব্ৰয়ডক অসমীয়া সমাজত প্ৰচলিত ৰীতি-নীতি মতে দৰাৰ হকী ধৰিছে ইংল্যান্ডৰ টমছ ব্ৰয়ডে বাতে ঘাটে লগৰ বুৰে বেৰি বেৰি মোক সুধিব হকী হ'ব কোন মুৰে হকী হ'ব কোন হকী হ'ব গৱেষণাৰ বাবে চাৰি বছৰ পূৰ্বে গৰ্ম সত্ৰলৈ অহা টমছে প্ৰেমত পৰিছিল মাজুলীৰ আকৰ্ষিত হৈছিল অসমীয়া সংস্কৃতিৰ পৰম্পৰাৰ প্ৰতি অসমীয়া কৃষ্টি সংস্কৃতিৰ প্ৰেমত পৰা টমছ ব্ৰয়ডৰ বন্ধুত্ব হ'ল মাজুলীৰ যুৱক জান দত্তৰ লগত জান দত্তৰ বিয়া গতিকে দত্তৰ বিয়াত সখী ধৰিলে ইংলেণ্ডৰ টমছে ইংলেণ্ডৰ পৰা আহি তেওঁ ইয়াত দৰাৰ লগত সখী হিচাপে তেওঁ যিটো ৰাইজক যিটো দেখাইছে সেইটো এটা সকলোৱে অভিভূত হ'বলগীয়া এটা কাহিনী গতিকে এইটো সমগ্ৰ আমাৰ ভাৰতবৰ্ষৰ এটা গৌৰৱ কথা মাজুলীৰ গৌৰৱ মা হালধিৰে দৰাৰ লগত গা ধুলে টমছে পৰম্পৰাগত অসমীয়া সাজ পৰিধান কৰি আইনাত চুলি ফনিয়াই ফনিয়াই যেন টমছে নিজকে ক'লে দৰা দৰাই লাগিছে মোক টমছ ব্ৰয়ডে অসমীয়া সংস্কৃতি ভাল পায় অসমীয়া ভাষাটো মাজুলীত থাকি অসমীয়া শিকিছে ইংলেণ্ডৰ টমছ ব্ৰয়ডে মাজুলী গড়মূৰৰ সত্ৰৰ এই বিশেষ বিয়াখনৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ ৰ'ল দৰাৰ সখী টমছ ব্ৰয়ড মাজুলীৰ পৰা সঞ্জিত অসম নিউজ 18 অসম নৰ্থ ইষ্ট।